আপুনি চাই আছে দ্রুত সংবাদ 18000 কোটি টাকার প্রকল্পৰ উপহার লৈ অসমলৈ আহি আছে প্রধানমন্ত্রী নৰেন্দ্র মোদী জনতা পৱদল মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে সংবাদ মেলযোগে প্রকাশ কৰিলে এই কথা নিখা কাজিৰঙাত কটাই 9 মার্চত কাজিৰঙা দৰ্শন কৰিব প্রধানমন্ত্রীয়ে প্রধানমন্ত্রী নৰেন্দ্র মোদীৰ অসম ভ্রমণক লৈ মুখ্যমন্ত্রীয়ে দিলে সংবাদ মেল 8 মার্চত নিখা কাজিৰঙাতে কটাব প্রধানমন্ত্রী গৰাকীয়ে 9 মার্চত কাজিৰঙা দৰ্শন কৰিব প্রধানমন্ত্রী আৰু তাৰ পিছতে অৰুণাচললৈ ৰাওনা হ'ব প্রধানমন্ত্রী অৰুণাচলৰ পৰা উভতি আহি যোৰহাটত লাচিতৰ প্ৰতিমূৰ্তি শুভ উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী গৰাকীয়ে যোৰহাটৰ মেলেংমেটেলি খেলপথাৰত বিশাল জনসভাক সম্বোধন কৰিব প্ৰধানমন্ত্ৰীয়ে ডিগবৈ আৰু গুৱাহাটী গুধানগৰৰ শোধন ক্ষমতা বৃদ্ধিৰ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব বৰানীৰ পৰা গুৱাহাটীলৈ পাইপলাইন কৰিব উদ্বোধন প্ৰধানমন্ত্ৰীয়ে বেটকুছিৰ আই অ' চি লৈ আৰ্থিক অনুদান আগবঢ়াব প্ৰধানমন্ত্ৰী মোদীয়ে বীৰ লাচিতৰ প্ৰতিমূৰ্তিৰ উচ্চতা 84 ফুট 41 ফুট জুৰি আছে প্ৰতিমূৰ্তিটোৰ ভৰি দুখন 214 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ সমগ্ৰ প্ৰকল্পৰ শুভ উদ্বোধন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে ধূপধৰাৰ পৰা ছয়গাঁওলৈকে দ্বৈত ৰেলপথৰ শুভাৰম্ভণি কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে নিউ বঙাইগাঁৱৰ পৰা হৰভোগলৈকে দ্বৈত ৰেলপথৰ শুভাৰম্ভণি 1328 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা দ্বৈত ৰেলপথ মুকলি কৰিব মোদীয়ে ঐতিহাসিক ক্ষণৰ সাক্ষী হ'ব মেলেংমেটেলি পথাৰ প্ৰধানমন্ত্ৰী মোদীয়ে 18000 কোটি টকীয়া প্ৰকল্পৰ শুভাৰম্ভণি কৰিব মোদীৰ অনুষ্ঠানলৈ আহিবলৈ উজনিৰ ৰাইজলৈ আহ্বান মুখ্যমন্ত্ৰী মেলেংমেটেলি পথাৰলৈ আহিবলৈ আহ্বান মুখ্যমন্ত্ৰী আৰু মোদীৰ অনুষ্ঠানলৈ আহিবলৈ উজনিৰ ৰাইজলৈ আহ্বান ধুবুৰীত বিজেপি প্ৰাৰ্থীয়ে জয়লাভ নকৰে বুলি স্পষ্ট মন্তব্য মুখ্যমন্ত্ৰীয়ে কেৱল ধুবুৰী বিজেপিৰ ভোট লোৱাৰ চেষ্টা কৰাৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে যোৰহাটৰ মেলেংমেটেলি খেলপথাৰৰ জনসভাৰ পৰা প্ৰধানমন্ত্ৰীয়ে সম্বোধন উদ্বোধন কৰিব আৰু আধাৰশিলা স্থাপন কৰিব প্ৰায় 18000 কোটি টকাৰ প্ৰকল্পৰ প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিব 555,550টা পি এম এ ৱাইৰ ঘৰ 60 লাখ হিতাধিকাৰীয়ে ভাৰ্চুৱেলি উপভোগ কৰিব অনুষ্ঠান পি এম এ ৱাইৰ হিতাধিকাৰীক দিয়া হ'ব মিঠাইৰ টোপোলা মোদীৰ জনসভাত 10000 লাখপতি বাইদেউ উপস্থিত থাকিব লাখপতি বাইদেউক লৈ বুকলেট মুকলি কৰিব 40 লাখ আত্মসহায়ক গোটৰ মহিলাই ভাৰ্চুৱেলি উপভোগ কৰিব প্ৰধানমন্ত্ৰীৰ অনুষ্ঠান গুৱাহাটী মহানগৰীত পুনৰ বন্ধ কৰা কিশোৰী নিৰ্যাতনৰ ঘটনা ঘটিছে বৰঝাৰ বিমানবন্দৰৰ কাষতে ভাৰাতীয়া হিচাপে থকা ৰাজেশ কোঁৱৰ ঘৰত বন্ধ কৰা তেওঁৰ ঘৰত বন্ধ কৰা কিশোৰীৰ ওপৰত অকথ্য নিৰ্যাতনৰ গুৰুতৰ ঘটনা আৰু পৰিয়ালটোৰ সৈতে 12 বছৰীয়া বন্ধ কৰা কিশোৰী দীৰ্ঘদিন ধৰি কোঁৱৰ দম্পতীয়ে চলাই গৈছিল শাৰীৰিক আৰু মানসিক নানানটা নিৰ্যাতন বুধবাৰে নিশা 12 বছৰীয়া কণমানি কিশোৰীগৰাকীক বেয়াকৈ প্ৰহাৰ কৰাত স্থানীয় ৰাইজে খবৰ দিলে আৰক্ষীক ডেকাৰপাৰা গাঁৱৰ ৰাইজে অভিযোগৰ ভিত্তিতে কিশোৰীগৰাকীক উদ্ধাৰ কৰি জি এম চি এইচত ভৰ্তি কৰোৱা আৰক্ষীয়ে আজাৰ আৰক্ষীয়ে আটক কৰিছে ৰাজেশ কোঁৱৰক আৰু ৰাজেশ কোঁৱৰৰ প্ৰকৃত ঘৰ লক্ষীমপুৰৰ ঢকুৱাখানাত কাৰ বিৰুদ্ধে আছুৰ প্ৰতিবাদী কাৰ্যসূচী শ্বহীদ ন্যাসৰ পৰা আৰম্ভ হ'ব আছুৰ বাইক ৰেলী কাৰ বিৰোধিতাৰে পুনৰ আৰম্ভ আছুৰ প্ৰতিবাদী কাৰ্যসূচী আৰু লগতে ৰাজ্যৰ প্ৰতিখন জিলা সদৰতো উলিওৱা হ'ব প্ৰতিবাদী বাইক ৰেলী বাইহাটা চাৰিআলিৰ এখন ব্যতিক্ৰমী শিৱৰাত্ৰি পূজা পোলা আঠাৰা গাঁওখনৰ শিৱ নলীয়া থানখনত শিৱৰাত্ৰিৰ দিনা প্ৰথমখন নৈবদ্য আগবঢ়াই মুছলমান সম্প্ৰদায়ৰ লোকে এনেদৰে বছৰ বছৰ ধৰি চলি আহিছে এই পৰম্পৰা গুৱাহাটীৰ গীতানগৰ অনুৰাধা কলনীত ভয়ংকৰ মাৰপিটৰ ঘটনাত এটা দুৰ্বৃত্তৰ দলে ভাঙি লণ্ডভণ্ড কৰিলে এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ সামগ্ৰী অনুৰাধা কলনীত থকা মা কামাখ্যা টেণ্ট হাউচত সংঘটিত হৈছে আক্ৰমণৰ এই ঘটনা ৰাজহুৱা মঞ্চত পুনৰ অশ্লীল শব্দ প্ৰয়োগ কৰি কাৰ বিৰোধিতা কৰিলে জুবিন গাৰ্গে আনকি কা বলবৎ কৰিলে ভোট দিবলৈকে ৰাইজক আহ্বান জুবিন গাৰ্গৰ ডিজিপিক প্ৰত্যাহ্বান জনাই জুবিন গাৰ্গে কলে যে আনক গ্ৰেপ্তাৰ কৰিব পাৰিলে ডিজিপিয়ে তেওঁক একো কৰিব নোৱাৰে মুছলপুৰৰ মনসা পূজাৰ সোণালী জয়ন্তী জুবিন গাৰ্গে কৰিলে সংগীতানুষ্ঠান আৰু ইয়াৰ পিছত এটাৰ পিছত এটা গীতেৰে মহিলে হাজাৰ হাজাৰ উপস্থিত দৰ্শকক হাতৰপ জুবিন গাৰ্গে মুছলপুৰৰ জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত একাংশ দৰ্শকৰ উদ্ভণ্ডালি একাংশ উদ্ভণ্ডালি কৰি ভাঙিলে প্ৰায় 200 চকী আৰক্ষী চি আৰ পি এফে নিয়ন্ত্ৰণ কৰিছে পৰিস্থিতি বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানত অঘটন পুনৰ পৰ্যটকৰ বাহনলৈ গৰেললে চুচা ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহপাৰী ৰেঞ্জত বুধবাৰে সংঘটিত হয় এই ঘটনা পৰ্যটকৰ এটা দলে জীপ ছাফাৰী কৰি থকা সময়তে গড়টোৱে লয় চুচা তিনিচুকীয়াত গভাইতচোৰক এনকাউণ্টাৰ আৰক্ষীৰ গুলীত আহত গভাইতচোৰ মুন্না শ্বাহ বাও ভৰিত গুলী লাগি আহত হৈছে মুন্না শ্বাহ তিনিচুকীয়া আৰু মাকুম চহৰৰ দোকানত চুৰি কাৰ্য সংঘটিত কৰি এক প্ৰকাৰ সন্ত্ৰাস চলাই আছিল মুন্না শ্বাহে বুধবাৰে মাকুমৰ চহৰত 4খনকৈ দোকানত লুটপাট চলাইছিল দুধৰ্ষ চোৰটোৱে দুদিনীয়া সূচীৰে কাইলৈ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কাইলৈ বিয়লি কাজিৰঙাত উপস্থিত হ'ব প্ৰধানমন্ত্ৰীগৰাকী প্ৰধানমন্ত্ৰীৰ আগমনক লৈ কাজিৰঙাৰ নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে এন এছ টি কামাণ্ডকে ধৰি কেইবাটাও নিৰাপত্তা সংস্থা গিজ গিজাই আছে কাজিৰঙাত
হলনি হল হদু অসম ছাত্র সন্থার কা বিরোধী প্রতিবাদর দিন ন মার্চত নহয় আসুয়ে কা বিরোধী প্রতিবাদ করব পিছদিনা ন মার্চর পরিবর্তে দ মার্চত আসুর প্রতিবাদ উল্লেখযোগ্য যে ন মার্চত লাচিত বরফুকনের প্রতিমূর্তি স্থাপন করা হব যার বাবে আসুয়ে বাতিল করেছে ন মার্চর প্রতিবাদী কার্যসূচী দহ মার্চৰ পৰা ছবজাৰ পৰা সন্ধিয়া ছবজালৈকে ৰাজ্যজুৰি হ'ব আছুৰ হদু অসম ছাত্ৰ সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী প্ৰতিখন জিলা সদৰত আছুৰ বাৰ ঘণ্টীয়া অনশন কাৰ্যসূচী ত্ৰিশটা জনগোষ্ঠীয় সংগঠনে কৰিব কা বিৰোধী প্ৰতিবাদ ত্ৰিপুৰাৰ বিৰোধী দলপতিৰ পৰা পদত্যাগ প্ৰদ্যুৎ দেৱ বাৰ্মাৰ বৃহস্পতিবাৰে চৰকাৰত চামিল হ'ব ত্ৰিপুৰা মথা আৰু ত্ৰিপুৰা মথা ইতিমধ্যে চৰকাৰক চামিল হৈ লগে লগে ত্ৰিপুৰাৰ প্ৰধান বিৰোধী দল হৈ পৰিল চি পি আই এমৰ আৰু ত্ৰিপুৰাত নগৰাকী বিধায়ক আছে চি পি আই এমৰ লোকসভা নির্বাচনের পূর্বে আর বহু কংগ্রেস নেতায় যোগদান করব বিজেপি দে মন্তব্য থারা সমষ্টির বিজেপি বিধায়ক সুশান্ত বরগোহাঁই কংগ্রেসের পরিয়াল কেন্দ্রিক নীতির বাবে বহু জ্যেষ্ঠ নেতায় দল ত্যাগ করা বলেও প্রতিক্রিয়া দিছে সুশান্ত বরগোহাঁই বারো বছরীয় কিশোরের সাহসিকতা ঘরলে সুমাই অহা নাহর ফুটুকিটো ঘরের ভিতরে আবদ্ধ করে রাখিলে এজন কিশোরে দুয়ারদলিত মোবাইল চাই থাকা কিশোরটিয়ে নাহর ফুটুকিটো দেখার পিছতে সহজভাবে কোঠার উলাই গিয়ে বাইরের পর দুয়ারখন বন্ধ করে দিয়ে ঘটনাটি মহারাষ্ট্রের মালেগাঁওর জাগিরদা নগাঁও কাগজকলত বিধ্বংসী অগ্নিকাণ্ড সংঘটিত সন্ধিয়াৰ ভাগত কাগজকল চৌহদত থকা চিকিৎসালয়ৰ পাছফালে লাগি জুই বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে জুইৰ সূত্ৰপাত ঘটাৰ সন্দেহ প্ৰস্তাৱিত ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ কাম চলি আছে গুৱাহাটী ফটাখিলত চাঞ্চল্যকৰ ঘটনা এগৰাকী কিশোৰীৰ মৃতদেহ উদ্ধাৰক লৈ মৃত্যু কেন্দ্ৰ কৰি চাঞ্চল্য ধীৰেণপাৰা জনক পথত উদ্ধাৰ কিশোৰীৰ মৃতদেহ মৃত কিশোৰীগৰাকী জেচমিন বেগম বুলি চিনাক্ত ভাড়াঘৰৰ গৰাকী কুৰ্চেদ আলি কাটো কৰিছে আৰক্ষীয়ে ধুবুৰী সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব ৰকিবুল হুছেইন হাইকমাণ্ডৰ ইংগিতত তৎপৰ ৰকিবুল হুছেইন দিছপুৰৰ বিধায়ক আবাসত ৰকিবুল হুছেইনৰ বৈঠকত উপস্থিত বহুকেইগৰাকী কংগ্ৰেছী বিধায়ক জাকিৰ হুছেইন চিকদাৰৰ বিধায়ক আবাসত বহিল বৈঠক ধুবুৰী সমষ্টিৰ নিৰ্বাচনী ৰণনীতি প্ৰস্তুতৰ বাবে এই বৈঠকৰ আয়োজন বদৰুদ্দিন আজমলৰ বিৰুদ্ধে যুঁজিবলৈ হাজু ৰকিবুল হুছেইন ইতিমধ্যে প্ৰায় চূড়ান্ত হৈছে ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্ব আঠ মাৰ্চত কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ওলোৱাৰ পূৰ্বে চূড়ান্ত হৈছে ধুবুৰীত কংগ্ৰেছৰ প্ৰাৰ্থীৰ নাম সমাগত লোকসভা নির্বাচনক লৈ সাজু প্রতিটো রাজনৈতিক দল আৰু প্ৰাৰ্থী লোকসভা নির্বাচনক লৈ ইতিমধ্যে কঁকালত টঙালি বান্ধিছে বৰ্তমান দৰং ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থী সাংসদ দিলীপ শইকীয়াই টিকট লাভৰ পিছত বৃহস্পতিবাৰে সমষ্টিত ভৰি থব তপন কুমাৰ গগৈয়ে সৌ ভৰিৰ অস্ত্ৰোপচাৰ হোৱাৰ বাবে কিছুদিন বিশ্ৰামত আছিল যোৰহাট সমষ্টিৰ সাংসদগৰাকী এতিয়া নিৰ্বাচনী প্ৰচাৰ চলাবলৈ সাজু হৈছে তপন গগৈ ইফালে তপন কুমাৰ গগৈক জয় কৰোৱাবলৈ সাজু হৈছে সমষ্টিৰ দলীয় কৰ্মী তথা বিষয়াসকল আৰু শিৱসাগৰ জিলাৰ ব্লকে ব্লকে বিজেপি কর্মীসকলের মাজত অনুষ্ঠিত হয়েছে সভা আগন্তুক লোকসভা নির্বাচনলৈ কিদরে সাজু হব দলের কার্যকর্তাসকলে কি কি ভূমিকা লব তাক লৈ ব্লক পর্যায়ত অনুষ্ঠিত হয়েছে সভা ডিব্ৰুগড় লোকসভা নির্বাচনের আ প্রার্থী মনোজ থানোৱাৰৰ নেতৃত্বত অসমতো কেজরিওয়াল অভিযান ঘরে ঘরে গৈ জনসম্পর্ক গড়ি তুলিছে আপর প্রার্থীগৰাকীয়ে ডিব্ৰুগড়ৰ বিভিন্ন অঞ্চলত কেজরিওয়ালৰ বার্তা লৈ প্রচার আপর বিজেপি সরকারের বিরুদ্ধে সরব আপর প্রার্থী থানোৱাৰ দলীয় টিকট লাভৰ পিছত বুধবাৰে হোজাইত প্ৰথমবাৰৰ বাবে নিৰ্বাচনী প্ৰচাৰ চলালে কাজিৰঙা লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসাই ডবকা চহৰৰ ডিফু বাইপাছৰ পৰা বিজেপিৰ বিশাল কৰ্মী সমৰ্থকসকলক লৈ এক বৃহৎ ৰেলী বাহিৰ কৰা হয় লোকসভা নির্বাচনক লৈ ৰাজ্যৰ সকলো জিলা আয়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ সৈতে বৈঠক নিৰ্বাচন আয়োগৰ হোটেল ৰেডিশন ব্লুত অনুষ্ঠিত হৈছে এই বৈঠক ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতি কেনেকুৱা স্পৰ্শকাতৰ ভোট কেন্দ্ৰ কিমান হ'ব তেনে এলেকাত প্ৰয়োজন হ'ব অধিক নিৰাপত্তাৰক্ষীৰ পাহাৰীয়া জিলাসমূহত উগ্ৰপন্থীৰ সক্ৰিয়তা কেনেকুৱা নিৰ্বাচন কেতিয়া অনুষ্ঠিত কৰা উচিত এনেধৰণৰ বিভিন্ন বিষয় আলোচনা কৰিছে নিৰ্বাচন আয়োগে ইতিমধ্যে মঙলবাৰে জনতা ভৱনত নিৰ্বাচন আয়োগে ৰাজ্যৰ মুখ্য সচিব পৱন বৰঠাকুৰ ডিজিপি জি পি সিং আৰু ৰাজ্যিক মুখ্য নিৰ্বাচনী বিষয়া অনুৰাগ গোৱেলৰ সৈতে তিনিখন বৈঠকত মিলিত হৈছিল নিৰ্বাচনী আয়োগ আৰু এই বৈঠকৰ পিছতে নিৰ্বাচনৰ দিন সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত ল'ব আয়োগে শোণিতপুৰৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তক জয়ী কৰাবলৈ ঘৰে ঘৰে গৈছে বিজেপিৰ নেতাকৰ্মী ঢেকিয়াজুলিৰ চিতলমাৰীত হিতাধিকাৰীৰ ঘৰে ঘৰে গৈ বিজেপি নেতাকৰ্মীয়ে মোদীৰ গ্যাৰেণ্টিৰ গুহাৰি পত্ৰ প্ৰদান কৰাৰ লগতে হিতাধিকাৰীৰ ঘৰত নৰেন্দ্ৰ মোদীৰ ফটো সম্বলিত ষ্টিকাৰ লগায় তামোলপুৰ জিলাত দিনজোৰা কাৰ্যসূচীৰে কেইবাটাও উন্নয়নমূলক কামৰ শুভাৰম্ভণি কৰা হয় তামোলপুৰ জিলা আয়ুক্ত কাৰ্যালয়ত ভূমি পূজন কৰিলে মন্ত্ৰী ইউজি ব্ৰহ্ম আৰু বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱাই দুর্নীতিগ্রস্ত অভিযন্তা সামেদ আলীর বিরুদ্ধে চার্জশ্বীট দাখিল বিশেষ ন্যায়াধীশের আদালত সিএম ভিজিলেন্সর দাখিল করলে চার্জশ্বীট আটক অধিক সম্পত্তি থাকার গোচর অভিযুক্ত হয়েছিল সামেদ আলী অভিযন্তাগীর বাসগৃহত অভিযান চলিছিল সিএম ভিজিলেন্সর
দোকানত চুৰ কৰিবলৈ আহি বিদ্যুৎস্পৃষ্ট হৈ এটি আঠ বছৰীয়া শিশুৰ কৰুণ মৃত্যু মৰাণৰ তিলৈজান কাছমাৰীত সংঘটিত হৈছে এই ঘটনা দিগন্ত দিহিঙীয়া নামৰ লোকজনৰ দোকানখনৰ ভিতৰত উন্মুক্তভাৱে আছিল পৰি বিদ্যুৎ পৰিবাহী তাঁৰ তাত লাগি শিশুটিৰ মৃত্যু সাংসারী ধন লুটর ঘটনা সাংসারী স্টেট ব্যাংকের সম্মুখের পর কৌশলে লুটি নিলে দুই লাখ টাকা অবসরপ্রাপ্ত শিক্ষক চক্রধর নাথর গাত বান্ধ কেতুয়া লগাই লুটি নিলে ধনখিনি ঘটনাস্থলীত সাংসারী আরক্ষী উপস্থিত হয়ে আরম্ভ করেছে তদন্ত গোয়ালপাড়া হোটেল রামদিয়ার পর দুটাক এটিএম চোরক গ্রেপ্তার করেছে আর ধৃত চোর দুটা হরিয়ানার মহম্মদ হাসিম বরপেটার বাহ বরার হুসেন আলী দুমাহ পূর্বে গুয়াহাটির লালমাটির এটা এটিএমত লুটপাট চলাইছিল দুইটা চোরে গোলগঞ্জৰ আগমনীত ভয়ংকৰ ঘটনা ড্ৰাগছ বিৰোধী অভিযান চলাবলৈ যোৱা আৰক্ষীক আক্ৰমণ ড্ৰাগছ মাফিয়াৰ ড্ৰাগছ পেডলাৰৰ আক্ৰমণত আহত গোলগঞ্জ আৰক্ষী জোৱান ভৰিতে ভৰালি আগমনীৰ হক বজাৰত আৰক্ষীয়ে ড্ৰাগছৰ বিৰুদ্ধে চলাইছিল অভিযান অভিযানৰ সময়ত বৃহৎ পৰিমাণৰ ব্ৰাউন চুগাৰসহ এটা ড্ৰাগছ পেডলাৰক গ্ৰেপ্তাৰ কৰে অন্ধকাৰক সুযোগ লৈ আন কেইবাটাও ড্ৰাগছ পেডলাৰে কৰিলে পলায়ন পলায়ন কৰা ড্ৰাগছ পেডলাৰকেইটাৰ সন্ধানত গোলগঞ্জ আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে গুৱাহাটী মহানগৰীৰ মুন্নাভাই এম বি বি এছ উদালবাকৰা আৰক্ষীৰ জালত পৰিল ভুৱা চিকিৎসক প্ৰেমানন্দ ৰায় নামৰ ভুৱা চিকিৎসকটো গ্ৰেপ্তাৰ লাল গণেশৰ নিউ মহামায়া মেডিকেলছ নামৰ ফাৰ্মাচীৰ পৰা গ্ৰেপ্তাৰ কৰিছে ভুৱা চিকিৎসকজনক দীৰ্ঘদিনৰ পৰা নিউ মহামায়া মেডিকেলছ ফাৰ্মাচীত চিকিৎসা চলাই আহিছিল প্ৰেমানন্দ ৰয়ে পঞ্জীয়ন নম্বৰ জালিয়াতি কৰি চলাই আহিছিল চিকিৎসা মৃত্যুৰ প্ৰমাণ পত্ৰ দিয়াৰ নামতো জালিয়াতি কৰিছিল প্ৰেমানন্দ ৰয়ে প্ৰেমানন্দ ৰয়ক জেৰা উদালবাকৰা আৰক্ষীৰ মহানগরীর দক্ষিণগাঁও গাড়ি চুরার ঘটনা আর মঙ্গলবারে নিশা 9 বজাত দক্ষিণগাঁও এইচ ডি এফ সি ব্যাংকের সম্মুখের চুরে চুরি করে নিলে টাটা ম্যাজিক বাহন এখন ঘটনা সন্দর্ভত বাহনখনের গৰাকী ময়নুল হকে ভগদত্তপুর আরক্ষী থানাত রুজু করেছে গোচর ধুবুরী বিলাসীপাড়ার 8 নম্বর ওয়ার্ডের এঘরত গৃহস্থ নথকার সুযোগ লৈ চুরে লুটি নিলে প্রায় 6 লাখ টাকার সোণর আ অলংকার অভিজিৎ চক্রবর্তী নামের ব্যক্তিজনের ঘরত চুরে চলালে সাফাই অভিযান গুৱাহাটী মহানগরীর বরবারীত নিশা গুলিচালনার ঘটনা পাইপ মিস্ত্রীয়ে গুলিয়ালে রাজমিস্ত্রী গুলিবিদ্ধ সাদ্দাম আলী নামৰ লোকজন আরক্ষী জালত আক্রমণকারী বাপন দেবনাথ বরবারীর স্বদেশী একাডেমির সমীপতে সংঘটিত হল গুলিচালনার ঘটনা পরকীয়া প্রেমৰ বাবে সংঘটিত হৈছে ঘটনা 10 দিন পূর্বে বাপনৰ পত্নীক পলুৱাই নিছিল সাদ্দামে তাকে লৈ দুয়োৰে মাজত ঘটিছিল মনোমালিন্য আৰু আৰক্ষীয়ে ইতিমধ্যে ঘটনাস্থলীৰ পৰা জব্দ কৰিছে পিষ্টলটো সংকটজনক অবস্থা প্রতীক্ষা হাসপাতালত প্রথমে চিকিৎসাধীন হয়ে আছিল সাদ্দাম আলী গুলিবিদ্ধ সাদ্দাম পূর্বতক কিছু সুস্থ যদিও আই সি ইউতে রখা হয়েছে সাদ্দামে পরিয়ালের সঙ্গে কথা পাতিছে বিপরীতে ঘটনা সন্দর্ভত মৌনতা অবলম্বন করেছে সাদ্দামর পরিয়ালে পোহরলে আহিলে গুৱাহাটীর বরবারী গুলিচালনার চাঞ্চল্যকর ঘটনার তথ্য রাজমিস্ত্রীর বাপনে কোকরাঝারের ক্রয় করে আনিছিল 0.9 mm পিস্তলটো নূর ইসলাম নামের এজন লোকের পিস্তলটো ক্রয় করে আনিছিল বাপনে পিষ্টলটোৰ নাই চৰকাৰী অনুজ্ঞাপত্ৰ বিগত এটা সপ্তাহত কোকৰাঝাৰৰ পৰা গুৱাহাটীলৈ নিজে পিষ্টলটো লৈ আনিছিল বাপনে সাদ্দামে বাপনৰ পত্নীক পলুৱাই নিয়াৰ পিছতে পিষ্টলটো গুৱাহাটীলৈ লৈ আনিছিল বাপনে গুলিচালনা কৰা বাপনৰ ঘৰ কোকৰাঝাৰত আনহাতে গুলিবিদ্ধ সাদ্দামে মৃত্যুৰে যুঁজিছে জি এম চি এইচত সম্প্ৰতি পলাতক বাপনৰ পত্নী উল্লেখযোগ্য যে বুধবাৰে গুলিচালনা কৰা বাপনক হাজিৰ কৰোৱা হ'ব আদালতত দিছপুৰ আৰক্ষীয়ে পুনৰ জিম্মাত ল'ব বাপনক অবসরপ্রাপ্ত অভিযন্তা জাভেদ আলী হত্যাকাণ্ডের জড়িত আন দুজন অভিযুক্ত হাতিগাঁও থানাত আত্মসমর্পণ করেছে হাতিগাঁও ফ্রেন্স পথত সংঘটিত হত্যাকাণ্ডত জড়িত দুই অভিযুক্ত সাইদুল ইসলাম আর বুলবুলে মঙ্গলবারে হাতিগাঁও আরক্ষী থানাত আত্মসমর্পণ করে পরিয়ালকেন্দ্রিক সম্পত্তির সুপারি কিলার লগাই নিজ ভাতৃ হত্যা করেছিল জাভেদ আলী ঘটনার এটা সপ্তাহের ভিতরতে মহানগর আরক্ষীয় জাভেদ আলীর ভাতৃসহ চারিজনক গ্রেপ্তার করেছিল হাতিগাঁও আরক্ষীয় আনহাতে আন দুই অভিযুক্ত দীর্ঘদিন ধরে পলাই থাকি অবশেষত আরক্ষীর ওসর আত্মসমর্পণ করে মঙ্গলবারে নিশায় আরক্ষীয়ে গ্রেপ্তার করে বরপেটার মন্দিয়ালে লৈ যায় দুয়োকে যখন বাহনের জাভেদ আলী খুন্দিয়াইছিল শহীদুল ইসলামে বাহনখন লুকুয়া রাখিছিল মন্দিয়া নিশা বাহন উদ্ধারের বাবে হাতিকা আরক্ষী উপস্থিত হয় মন্দিয়া শহীদুল ইসলামৰ আই ডি ৰে গুড লাক ৰিজেন্সি হোটেলখনত বুক কৰা হৈছিল দুটাকৈ ৰুম বিগত বৰ্ষৰ 26 জুলাইৰ পুৱতি নিশা পৰিকল্পিতভাৱে হত্যা কৰিছিল অৱসৰপ্ৰাপ্ত অভিযন্তা জাভেদ আলী
কলিয়াবৰৰ এগৰাকী মহিলাৰ বেংক একাউণ্টত লুট কৰিলে যুৱকে হৰুভগীয়াৰ বন্তি বৰদলৈ নামৰ মহিলাগৰাকীয়ে বেংকত সমুদায় ধন লুটি নিলে দীপজ্যোতি বৰাই দীপজ্যোতিয়ে নিজৰ মোবাইল নম্বৰ বন্তি বৰদলৈৰ বেংক একাউণ্টৰ সৈতে লিংক কৰি গুগল পেৰ জৰিয়তে লুটি নিছে সকলো ধন 13 মাৰ্চত আধাৰশিলা স্থাপন হ'ব জাগিৰোডৰ ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আধাৰশিলা স্থাপন কৰিব জাগিৰোডৰ ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ পূৰ্বৰ জাগিৰোডৰ কাগজ কলৰ ভূমিত হ'ব ছেমিকণ্ডাক্টৰ প্ৰকল্প এই কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দুৰ্নীতিৰ অভিলেখ ৰচা সুকন্যা বৰাৰ গোচৰৰ নাম সাঙুৰ খোৱা হেমেন দাসে দিলে স্পষ্টীকৰণ মৰিগাঁৰ প্ৰাক্তন উপায়ুক্ত হেমেন দাসে নুই কৰিলে সুকন্যা দাস কাণ্ডত জড়িত থকাৰ অভিযোগ বিধানসভাৰ প্ৰধান সচিব হিচাপে পোৱা নিযুক্তিত কোনো অনিয়ম হোৱা নাই বুলি স্পষ্ট কৰিছে হেমেন দাসে প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণৰ দিনাই প্ৰতিবাদ সাব্যস্ত কৰিবলৈ হাজু বিৰোধী কলিয়াবৰত 9 মাৰ্চত 16টা বিৰোধী মঞ্চই বিশাল প্ৰতিবাদ সাব্যস্ত কৰে আৰু নগাঁৱত এই মন্তব্য কৰিব সাব্যস্ত নগাঁৱত এই মন্তব্য অখিল গগৈয়ে কাজিৰঙাৰ উচ্ছেদ বিৰোধী প্ৰতিবাদৰ গোচৰত নগাঁও জিলা সত্ৰ ন্যায়াধীশৰ আদালতত হাজিৰ হৈ এই মন্তব্য বিধায়কগৰাকীয়ে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত কাৰাবন্দী অমৃতপালৰ সহযোগী কুলবান সিং আৰু সতীৰ্থ গুৰমিত সিঙক এম চি এইচত ভৰ্তি মঙলবাৰে নিশা অসম চিকিৎসালয় মহাবিদ্যালয় চিকিৎসাধীন দুয়োকে অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালত সংকটজনক অৱস্থাত ভৰ্তি কাৰাবন্দী কুলবন্তক বঙাইগাঁও ডেউৰীপাৰত ভয়ংকৰ পথ দুৰ্ঘটনা নিশা তীব্ৰবেগী ফৰ্চুনাৰে মহতিয়ালে যাত্ৰীবাহী টেম্পো দুৰ্ঘটনা থিতাতে নিহত এজন আহত 10গৰাকী যাত্ৰী দুৰ্ঘটনাত মৃত্যু বিশু চৌধুৰী নামৰ লোকজন মঙলবাৰে নিশা সংঘটিত দুৰ্ঘটনাত আহত 10জনৰ ভিতৰত 4জনৰ অৱস্থা অতি সংকটজনক আহত 6জনক বঙাইগাঁও চিভিলত ভৰ্তি আহত আন 4জনক উন্নত চিকিৎসাৰ বাবে ব্যক্তিগত খণ্ডৰ হাস্পতালত ভৰ্তি কৰোৱা হয় দুৰ্ঘটনা সংঘটিত কৰিয়ে ফৰ্চুনাৰ বাহনসহ পলায়নৰ চেষ্টা চালকৰ পৰৱৰ্তী সময়ত উত্তৰ শালমৰা আৰক্ষীয়ে জব্দ কৰিছে ফৰ্চুনাৰখন ফৰ্চুনাৰখনত আছিল 3 সুৰাসক্ত যুৱক এগৰাকী যুৱতী ঘটনা সন্দৰ্ভত বঙাইগাঁও আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে টেম্পত অহা লোকসকল আছিল কেটাৰিং গ্ৰুপৰ সদস্য নিশাৰ মহানগৰীৰ ধাৰাবাহিক দুৰ্ঘটনাক লৈ যান বাহন আৰক্ষী আৰু পৰিবহণ বিভাগৰ কাম কাজক লৈ ক্ষুণ্ণ জিলা আয়ুক্ত সুমিত সত্তাৱান আৰু দুৰ্ঘটনা ৰোধ কৰিবলৈ দুয়োটা বিভাগক ব্যৱস্থা ল'বলৈ নিৰ্দেশ জিলা আয়ুক্তগৰাকীৰ এই নিৰ্দেশৰ পিছতে নিশাৰ ৰাজপথত সুৰাপাই চালকৰ বিৰুদ্ধে চলিল অভিযান বটদ্ৰৱাৰ ৰাইডঙীয়াত বটদ্ৰৱা থান পৰিচালনা সমিতিৰ বিত্তীয় কেলেংকাৰীক লৈ অনুষ্ঠিত হৈছে নাগৰিক সভা থান পৰিচালনা সমিতিৰ একাংশ সদস্য আৰু সম্পাদকৰ বিত্তীয় কেলেংকাৰীৰ তদন্তৰ বাবে জিলা প্ৰশাসনৰ লগতে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰিলে ৰাইজে বটদ্ৰৱা থান পৰিচালনা সমিতিৰ সম্পাদক অৰূপ শইকীয়াৰ বিৰুদ্ধে বিত্তীয় কেলেংকাৰীৰ অভিযোগ ধন পুনকে ধৰি বিত্তীয় কেলেংকাৰী সন্দৰ্ভত উচিত তদন্ত বিচাৰি বটদ্ৰৱাৰ ৰাইডঙীয়াত অনুষ্ঠিত হ'ল নাগৰিক সভা বটদ্ৰৱা থান পৰিচালনা সমিতিৰ বিত্তীয় কেলেংকাৰীক লৈ বৃহত্তৰ ৰাইডঙীয়া অঞ্চলৰ 12খনকৈ গাঁৱৰ ৰাইজে উপস্থিত হৈ থাকে নাগৰিক সভাখনত আৰু ঘটনাৰ উচিত তদন্তৰ দাবী কৰিছে স্থানীয় লোকসকলে কোকৰাঝাৰত মৰণোত্তৰ পৰীক্ষাগৃহ কাৰ্যক্ষম কৰাৰ দাবীত এপছে কৰিলে প্ৰতিবাদ যুৱক বুধবাৰে কোকৰাঝাৰ চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় খেলপথাৰ প্ৰাংগণত কোকৰাঝাৰ জিলা কমিটি এপছে দুঘণ্টীয়া প্ৰতিবাদী ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে মঙলবাৰৰ পৰা ডিমৰিয়াত পুনৰ সক্ৰিয় হ'ল আছু পূৰ্বৰ ডিমৰিয়া আছুৰ পৰিৱৰ্তে এতিয়াৰে পৰা সোণাপুৰ আৰু ক্ষেত্ৰীয় আঞ্চলিক নামেৰে ডিমৰিয়াৰ কাম কাজ চলাব আছুৱে মঙলবাৰৰ পৰা সোণাপুৰ আঞ্চলিক গঠন হোৱাৰ বিপৰীতে আগন্তুক এটা মাহৰ ভিতৰত সক্ৰিয় কৰা হ'ব ক্ষেত্ৰীয় আঞ্চলিক ছাত্ৰ সন্থা অনুশাসন ভংগ কৰাৰ বাবে কামৰূপ মহানগৰ জিলা ছাত্ৰ সন্থাই ভংগ কৰি দিছিল ডিমৰিয়া আঞ্চলিক ছাত্ৰ সন্থাক প্ৰায় এটা বৰ্ষত অন্তত মঙলবাৰৰ পৰা কেন্দ্ৰীয় সমিতিৰ নেতৃত্বত পুনৰ গঠিত হ'ল সোণাপুৰ আঞ্চলিক ছাত্ৰ সন্থা বছৰ বছৰ ধৰি উন্নয়নৰ মুখ নেদেখা এখন গাঁও পানবাৰী হাবি গাঁও উন্নয়নৰ নামত গাঁওখনৰ ৰাইজে বঞ্চনাৰ বলি হৈ আহিবলগীয়া হৈছে যাতায়াত চিকিৎসা বিশুদ্ধ খোৱা পানী একোৰে সুবিধা নাই এই গাঁওখনক ৰঙাপুৰত 5টা প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিলে মন্ত্ৰী নন্দিতা গাৰ্লছাই ফুলগুৰিৰ পি এম শ্ৰী কদমতল উচ্চ মাধ্যমিক বিদ্যালয়খনত মন্ত্ৰীগৰাকী উপস্থিত হৈ অসম চৰকাৰৰ বিকাশ যাত্ৰাৰ অংশ হিচাপে 5টাকৈ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিলে ঢেকিয়াজুলিৰ ভেৰগাঁৱত ভূ মাফিয়া আব্দুল ৰহমানৰ দপদপনী নেজগৰাকী শতায়ুগৰকা বৃদ্ধ হেৰুৱাইছে 10 বিঘাকৈ মাটি 105 বছৰীয়া বৃদ্ধ যদুনন্দ পালৰ মাতৃ বিক্ৰী কৰি তেওঁ লুটিলিছে লাখ লাখ টকা 1,11,00,000 টকাৰ মাটি বিক্ৰী কৰি আব্দুল ৰহমানে বৃদ্ধজনক দিলে মাত্ৰ 60,00,000 টকা গোৱালপাৰাত বিদ্যুৎ বিভাগৰ ৰাজক কাণ্ড গছৰ খুঁটাত বিদ্যুৎ পৰিবাহী বৈদ্যুতিক তাঁৰ সংযোগ কৰিলে গোৱালপাৰা উলুপাৰা গাঁওখনত দেখিবলৈ পোৱা গ'ল এই দৃশ্য বছৰ বছৰ ধৰি এনেদৰে বিপদসংকুলভাৱে বিদ্যুৎ যোগান ধৰি আহিছে বিদ্যুৎ বিভাগে
বাক্সা বিটিসি পরিষদর উন্নয়নের ফোপলা স্বরূপ ওলাই পড়েছে বাক্সা জেলা ভারত ভূটান সীমান্তর ডিরিং নদীর উপর থাকা ভঙা দলংখন নহল আজিও সম্পূর্ণকৈ নির্মাণ পুনর্নির্মাণ নহলে যার বাবে বৃহত্তর অঞ্চলটোর রাইজে বারিষার সময়ত জমর যন্ত্রণা ভোগ করে আছে বিগত বর্ষর দরে এই বেলিও সমাগত রঙালী বিহুলৈ 2000খনৰ অধিক থলুৱা গামোচা উৎপাদনৰ লক্ষ্য কলিয়াবৰৰ শিপিনীয়ে ৰাজ্যৰ বজাৰত পাৱাৰ লুমৰ গামোচা নিকিন্ধৰ বাবে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই সূতাৰ যোগান ধৰিছে নিজ চিলাবন্ধা শিপিনীৰ গাঁৱৰ শিপিনীসকলক আইআইটি গুৱাহাটীৰ শিক্ষাৰ্থীসকলৰ সমন্বয় বৈচিত্ৰ আৰু কলাত্মক সাংস্কৃতিক সমাৰোহ আলচৰিংগা বৃহস্পতিবাৰৰ পৰা 10 মাৰ্চলৈকে চাৰিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব এই বৃহৎ সমাৰোহ এইবাৰৰ 28 সংখ্যক আলচৰিংগা 250জন প্ৰতিযোগীয়ে 47টা ইভেণ্টত অংশগ্ৰহণ কৰিব পশ্চিম গুৱাহাটীৰ তাঁতিবামা 9টাকৈ শগুনৰ মৃত্যুক লৈ চাঞ্চল্য আহত 4টা ইয়াৰে এটা হৈছে লাহিটুটীয়া প্ৰজাতিৰ বাকীকেইটা হৈ হিমালয়ান গ্ৰিফন প্ৰজাতিৰ ইফালে একমাত্ৰ জনসাধাৰণৰ অসচেতনতা আৰু একাংশ লোকৰ দায়িত্ব জ্ঞানহীনতাৰ বাবে এনেদৰে শগুনৰ মৃত্যু ঘটাটো অতি দুৰ্ভাগ্যজনক বুলি সচেতন মহলে মন্তব্য কৰিছে মাজুলীৰ কমলাবাৰী ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্পত অনুষ্ঠিত হেঙুল থিয়েটাৰ উপভোগ কৰিবলৈ অহা একাংশ দৰ্শকৰ উদণ্ড আচৰণত ক্ষোভিত অভিনেতা ৰবি শৰ্মা মঙলবাৰে অন্তিম নিশা চলা বনৰজা নাটকৰ অভিনয়ৰ মাজতে এচাম উদণ্ড দৰ্শকৰ উৎপাতত হাত জোৰ কৰি অসভ্যালী নকৰিবলৈকে অনুৰোধ কৰিলে ৰবি শৰ্মাই গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ৰ প্ৰয়োগৰ ওপৰত এখন কৰ্মশালা নতুন দিল্লীৰ আই চি এছ এছ আৰৰ সহযোগত চলোৱা প্ৰকল্পৰ অধীনত এই কৰ্মশালা অনুষ্ঠিত মঙলবাৰে এই কৰ্মশালাৰ আৰম্ভণি কাৰ্যসূচীত পৌৰহিত্য কৰিলে কুমাৰ ভাস্কৰ বৰ্মা সংস্কৃত আৰু পুৰাতন অধ্যয়ন বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য দীপক কুমাৰ শৰ্মাই কৰ্মশালাত প্ৰাগজ্যোতিষপুৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য অধ্যাপক স্মৃতি কুমাৰ সিনহা উত্তৰ পূব পাৰ্বত্য বিশ্ববিদ্যালয়ৰ অধ্যাপক প্ৰভা শংকৰ শুক্লা লগতে অধ্যাপক ৰাজকুমাৰ গিৰধৰ সিং অধ্যাপক শিখৰ কুমাৰ শৰ্মা অধ্যাপিকা ডঃ মৌচুমী বৰা ডঃ সঞ্জীৱ নিগম বম আদি কেইবাগৰাকীও বিশিষ্ট সমল ব্যক্তিয়ে অংশগ্ৰহণ কৰে কৰ্মশালাৰ অন্তিম কাৰ্যসূচী পৰিচালনা কৰিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ সংস্কৃত বিভাগৰ জ্যেষ্ঠ অধ্যাপিকা মঞ্জুলা দেৱীয়ে 50খনৰো অধিক অংশগ্ৰহণকাৰীয়ে অংশগ্ৰহণ কৰা এই কৰ্মশালাৰ অন্তিম সত্ৰৰ প্ৰমাণ পত্ৰসমূহ বিতৰণ কৰা হয় শলাগৰ শৰাই আগবঢ়াই ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ সহকাৰী অধ্যাপিকা ডঃ ভাগ্যশ্ৰী শৰ্মাই কৰ্মশালাত উপস্থিত থাকে প্ৰকল্প সহযোগী সুৰেশনা বৰদলৈ হিমাদ্ৰী শৰ্মা আৰু ক্ষেত্ৰ গৱেষিকা শ্ৰীমতী হিমাশ্ৰী চাহু প্ৰকল্পটোৰ সমন্বয়ক গুৱাহাটী বিশ্ববিদ্যালয়ৰ সংস্কৃত বিভাগৰ পূৰৱী অধ্যাপিকা ডঃ সুৰেশনা ভট্টাচাৰ্যই কাৰ্যসূচীসমূহ পৰিচালনা কৰে 12 ঘণ্টাত 120 কিলোমিটাৰ মাৰাথন দৌৰি ৰাজ্যিক অভিলেখ গঢ়িব ৰঙামাটিৰ ৰাজ ৰবি দাস আৰু মুনিন্দ দাসে ৰঙামাটিৰ পৰা কাজিৰঙালৈকে কাজিৰঙাৰ পৰা আকৌ ৰঙামাটিলৈকে মাৰাথন দৌৰি আছাম বুক অফ ৰেকৰ্ডছত স্থান দখলৰ লক্ষ্য লৈছে দুই যুৱকে ঐতিহাসিক মহাভৈৰৱ মন্দিৰত দুদিনীয়াকৈ আয়োজন কৰা হ'ব মহাশিৱৰাত্ৰীৰ পূজা যাৰ বাবে শোণিতপুৰ জিলা প্ৰশাসনৰ লগতে আৰক্ষী প্ৰশাসনেও বিশেষ গুৰুত্ব আৰোপ কৰিছে লক্ষাধিক ভক্তক আদৰিবলৈ সাজু হৈ পৰিছে শ্ৰী শ্ৰী মহাভৈৰৱ মন্দিৰ পৰিচালনা সমিতি নলবাৰী ভোজকুচিৰ জগন্নাথ নামঘৰ মণিকূট মহাপ্ৰভু জগন্নাথৰ বিগ্ৰহ স্থাপন মহোৎসৱ এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে মহোৎসৱ উক্ত অনুষ্ঠানত মহাপ্ৰভু জগন্নাথৰ বিগ্ৰহ লৈ শোভাযাত্ৰা বাহিৰ কৰা হয় জামুগুৰিহাটৰ দুপিয়াত হাতেৰে নিৰ্মাণ কৰা কাঠ বাঁহৰ গহনা আৰু লগতে জাপি পেপা গগনা টকাই লাভ কৰিছে ব্যাপক সমাদৰ ঘৰতে হস্তনিৰ্মিত সামগ্ৰীবোৰ ক্ষুদ্ৰ উদ্যোগ এটা স্থাপন কৰি লৈ স্বনিৰ্ভৰশীলতাৰ নিদৰ্শন দেখুৱাইছে ঋণটো শইকীয়াই বুধবাৰে উন্মোচন কৰা হ'ল জ্যেষ্ঠ কংগ্ৰেছী নেতা ৰমেন চন্দ্ৰ বৰঠাকুৰৰ গ্ৰন্থ বুলডোজাৰ ৰাজনীতি বৰবাৰীৰ আকলান ক্লাবত আনুষ্ঠানিকভাৱে মুকলি কৰিলে বুলডোজাৰ ৰাজনীতি শীৰ্ষক গ্ৰন্থখন দুধনৈৰ কুহুমফুলা বিলত মাছ ধৰা উৎসৱ প্ৰায় 300 সহস্ৰাধিক লোকে মাছ ধৰিলে একেলগে সমূহীয়া মৎস্য চিকাৰৰ বাবে দক্ষিণ কামৰূপ বঙাইগাঁও কোকৰাঝাৰৰ লগতে মেঘালয়ৰ পৰাও আহি বহু লোকে ভিৰ কৰিলেহি অঞ্চলটো পানীৰ মাজেৰে দেশৰ প্ৰথমটো মেট্ৰ' ৰেল সেৱা পথ মুকলি হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে কলকাতা মেট্ৰ'ৰ ইষ্ট ৱেষ্ট কৰিডৰৰ হাওৰা ময়দান এছপ্লানেড ছেকশ্যন এইটোৱে হ'ব দেশৰ প্ৰথমটো পানীৰ তলৰ মেট্ৰ' সেৱা ভূপৃষ্ঠৰ 30 মিটাৰ তলেৰে 4.8 কিলোমিটাৰ দৈৰ্ঘ্যৰ ইষ্ট ৱেষ্ট কৰিডৰটো নিৰ্মাণ কৰা হৈছে পানীৰ তলেৰে যোৱা এই মেট্ৰ' ৰেলপথ নিৰ্মাণৰ ব্যয় 4,965 কোটি টকা এই মেট্ৰ' ৰেলপথে আই টি হাব ছল্টলেক ছেক্টৰ বি সংযোগ সুচল কৰি তুলিব প্ৰধানমন্ত্ৰী মোদীৰ 5 দিনৰ ভিতৰত বুধবাৰৰ দিনটো দ্বিতীয়বাৰৰ বাবে কলকাতা ভ্ৰমণ কাৰ্যসূচীত বহুখিনি আঁচনি মুকলি কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে
প্রধানমন্ত্রী গৰাকীয়ে বিয়লি শেহতীয়াকৈ বিতর্কৰ কেন্দ্রবিন্দু হৈ পৰা সন্দেশখালীৰ সমীপৰে বাৰাসত্তাত এখন জনসভাত ভাগ লয়। দহ দিনত বাৰ ৰাজ্য কেন্দ্ৰশাসিত অঞ্চল ভ্ৰমণসূচীৰ ভিতৰত আছে প্ৰধানমন্ত্ৰী গৰাকীৰ কলকাতা ভ্ৰমণসূচী। বিশ্বজুৰি ফেচবুক ইনষ্টাগ্ৰাম অচল হৈ পৰাৰ ফলত বৃহৎ লোকচানৰ সন্মুখীন হ'ল মেটা। প্ৰায় ১০০ মিলিয়ন মাৰ্কিন ডলাৰৰ লোকচান আৰু কাৰিকৰী বিজুতিৰ বাবে হঠাৎ মঙলবাৰে এঘণ্টাৰ বাবে অচল হৈ পৰিছিল ফেচবুক ইনষ্টাগ্ৰাম। বুধবাৰৰ পৰা দিল্লীলৈ পুনৰ কৃষকৰ পদযাত্ৰা। দিল্লী সীমান্তত আৰক্ষী কটকটীয়া নিৰাপত্তা বেষ্টনী টিকৰি লগতে সিংহু গাজীপুৰ সীমান্তত মেট্ৰ আৰু বাছ আস্থানৰ নিৰাপত্তাৰ সংখ্যা বৃদ্ধি কৰা হৈছে। নিৰাপত্তাৰক্ষী গিজ বিচাৰ আছে। ইয়াৰ সৈতে বিদায় লম। নমস্কাৰ।